উপস্থিত থকা নমস্কাৰ মোৰ ইউটিউব চেনেল পূৰ্ণিমা গোস্বামী বৰঠাকুৰৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি হৈছে বুধবাৰ আজি এটা ভাল খবৰ আছে ভাল খবৰটো আপোনালোকক জনাম বাৰু তাৰ আগতেই এতিয়া কাম বন্ধ কৰি আজৰি হৈ লৈছোঁ আজৰি হোৱা নাই এতিয়ালৈকে বাৰু ছোৱালীজনীও স্কুললৈ পঠিয়ালোঁ তাৰপিছত এতিয়া ৰান্ধি বাঢ়ি আজৰি হৈ ঘৰ দুৱা শাৰী মুচি আজিকালি যাব লাগিব ভাল খবৰটোৰ কাৰণে ক'ত যাওঁ কি কওঁ আপোনালোকক দেখাই থাকিম আৰু যোৱাৰ আগতে ইয়াৰ ৰান্ধি বাঢ়ি হৈ যাওঁ বুলি খাই বৈ যাম বুলি ভাবিছোঁ ইয়াক কি বনাই আছোঁ জুইত বনাই আছোঁ মই মাছৰ তৰকাৰী বনাবৰ কাৰণে এয়া মাছখিনি ফ্ৰাই কৰি মাছৰ তৰকাৰী বনাই লওঁ তাৰপিছতে খাই বৈ যাম বুলি ভাবি আছোঁ খাবলৈ পাওঁ নাপাওঁ তাৰো ঠিক নাই বাৰু যদি দেৰি হয় আৰু খোৱা নহয়গৈ তাৰপিছত এয়া মই মাছ মাংস বনালে প্ৰায় জুইত বনাওঁ জুইত আমাৰ গেছত বনোৱা নহয় আৰু এইখিনি মাছখিনি ফ্ৰাই কৰি আছোঁ আৰু আমাৰ তাৰমানে যিহেতু শাহু মায়ে তাৰমানে মাছ মাংস এইবিলাক নাখায় গতিকে আমি মাছ মাংস সেইকাৰণে জুইতে বনাওঁ আগত আছিলে বাৰু এয়া ভাত বনালোঁ ভাত হ'ল ভাতটো কাঢ়ি থৈছোঁ আগতে কি গেছতে বনাইছিলোঁ বেলেগ এটা গেছ আছিলে কিন্তু তাৰপিছতে সেই গেছটো বৰ্তমান বেয়া হৈ থাকিলে আৰু এয়া হৈছে আজি যিসকল নতুন ৰেচন কাৰ্ড এপ্লাই কৰিছিলে হিতাধিকাৰী নতুন ৰেচন কাৰ্ডৰ হিতাধিকাৰী আজি অজন্তানী উপাধে আৰু মৃণাল শইকীয়া ছাৰে নতুন ৰেচন কাৰ্ড বিতৰণ কৰিব আৰু সেয়া এতিয়া মানুহ কমেই হৈছে এইখিনি মানুহ গোট খাইছোঁ আমিখিনি সোনকালেই পালোঁগৈ বাৰু আৰু আৰু প্রত্যেককে স্টেজলে মাতি দিবনে নিদিয়ে নাজানো কিন্তু কিয় জানো স্টেজত উঠি লোবলে পেলে ভাল লাগিব তথাপিত আশা এটা আছে পাও নাপাও নজানো এইয়া আয়োজন তাৰে চলি আছে আর আৰু জটিল খাদ্য সুৰক্ষা আঁচনিৰ অধীনত অসম চৰকাৰৰ খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ অধীনত তথা গোলাঘাট জিলা প্ৰশাসনৰ সহযোগত এশ ছয় নম্বৰ খুন্দাই সমষ্টিৰ অন্তৰ্গত সেই তিমি অংগমঞ্চলত আয়োজিত ৰেচন কাৰ্ড বিতৰণৰ আনুষ্ঠানিক কাৰ্যসূচীলৈ আমাৰ আজি অনুষ্ঠানৰ মুখ্য অতিথি বিশিষ্ট অতিথিসকলক স্বাগতম জনাইছোঁ আৰু তাৰ লগতে আমাৰ ইয়াত উপস্থিত সকলো ৰাইজকে স্বাগতম জনাইছোঁ আমাৰ মাজত অসম চৰকাৰৰ বিত্ত আৰু সমাজ কল্যাণ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুতা অজন্তা দেও মহোদয় উপস্থিত আছে ইয়াৰ লগতে খোলতাই সমষ্টিৰ মাননীয় বিধায়ক শ্ৰীযুত লোকীয়া মহোদয় গোলাঘাট জিলাৰ সন্মানীয় জিলা আয়ুক্ত ডাক্তৰ পি ব্ৰি মহোদয় আৰু গোলাঘাট জিলাৰ সহকাৰী আয়ুক্ত সমিতা ঠাকুৰ মহোদয় উপস্থিত আছে আমি গোলাঘাট জিলাৰ জিলা আয়ুক্ত ৰাজ্য পি জয় প্ৰদীপ মহোদয়ে আজিৰ এই ৰেচন কাৰ্ড বিতৰণৰ আনুষ্ঠানিক কাৰ্যসূচী আদৰণি শাসন দিবলৈ অনুৰোধ আহিছে মুখ্য অতিথি হিচাপে উপস্থিত থকা চৰকাৰ মন্ত্ৰী অজন্তা নিয়োগ বাইদেউ আমাৰ মাজত উপস্থিত থকা গোলাঘাট জিলাৰ জিলা উপায়ুক্ত মন্ত্ৰী আমাৰ মাজত উপস্থিত থকা হৰিপ্ৰসাদ দত্ত পৰাগ বৰাক অমৰজ্যোতি বৰা জ্যোতিপ হাজৰিকা লালচি বৰা বৰা ডাঙৰীয়াই আৰু উপস্থিত ৰাইজসকল প্ৰথমতে মই সকলোকে অভিনন্দন জনাইছোঁ যে যিসকল লোক ৰেচন কাৰ্ডৰ পৰা বঞ্চিত আছিল সেইসকলৰ নাম ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হৈছে আৰু আমাৰ যি খাদ্য সুৰক্ষা আইন ভাৰত চৰকাৰ সেই আইনৰ আপোনালোকে চাউল পাবলৈ আপোনালোকে সক্ষম হ'ব

বিডি সি মঞ্চত মঞ্চ উপশিষ্ট বিশিষ্ট ব্যক্তি সকল আসন গ্রহণ করা এই অঞ্চল বিশিষ্ট ব্যক্তি সকল সাংবাদিক বন্ধুস এই আঁচনির অন্তর্ভুক্ত আয়সকিভি ইতিমধ্যে আপনার সকলোৱে অবগত যে পৰা গোটেই রাজ্যখান প্রায় তাল্লিশ লাখ লোক ৰেচন কাৰ্ড বিতৰণ কৰা হৈছে এই কাৰ্যসূচী কালি জালুকবাৰী সমষ্টিত অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক শুভ আৰম্ভণি কৰিছে আৰু মোৰ অতিৰ্থ মন্ত্ৰীসকল বিধায়কসকলে অসমৰ এশ ছাব্বিছটা সমষ্টিতে এই আঁচনিখনৰ শুভ আৰম্ভণি কৰিছে আজি কোনোটাই সমষ্টিতো প্ৰায় ষোল্ল হাজাৰ ছিয়াশীজন হিতাধিকাৰী এই আঁচনিৰ অন্তৰ্ভুক্ত হৈছে আৰু ৰেচম ৰেচমডাল পোৱা পৰিয়ালৰ সংখ্যা হৈছে চাৰি হাজাৰ ছশ চি এন এফ এগৰাকী আমাৰ দীঘা বিদ্যালয়ে এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে এই আঁচনিমান যেতিয়া আমি আৰম্ভণি কৰিছিলোঁ তেতিয়া যিবিলাক পৰিয়ালৰ তেওঁলোকৰ আগতে দায়িত্ব বান লৈছে আৰু আমি আপোনালোকৰ সেই বীমাৰ প্ৰিমিয়ামটো আমি বীমা কোম্পেনীবিলাকক দি দিম ভগৱানে নকৰক পৰিয়ালৰ কেনেকুৱা মানুহৰ বিদ্যু যদি হ'ব তেতিয়াহ'লে আপোনালোকে দুই লাখ টকা পাবলৈ সক্ষম হ'ব চ' এটা পৰিয়ালৰ কিমান সুৰক্ষা নিশ্চিত কৰিবৰ কাৰণে চৰকাৰখনে কাম গতিকে আইসকল আপোনালোকক মই দীনৰভাৱে অনুৰোধ জনাইছোঁ নি স্বামীৰ দলে নুকুৱাই থৈ দিলে সেই তেনেকুৱা এগৰাকী মহন্তাৱী মহিলা যে সেই মহিলাসকলক মাতৃসকলক আগুৱাই লৈ যাব পাৰিলেহে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি সপোন যে পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত আমি অসমীয়া মহিলা আৰু শিশু কল্যাণ বিভাগৰ মন্ত্ৰী আজি মই ভাল পাইছোঁ যে শইকীয়া ডাঙৰীয়াই নিজৰ সমষ্টিত অংগনবাদী কেন্দ্ৰবিলাক অতি আচল ধুনীয়াকৈ আমি আইসকল আমি নিজে শক্তিশালী হ'ব লাগিব পুষ্টিকৰ খাদ্য আমি খাব লাগিব আমাৰ সন্তানসকলক ভালকৈ ভাল পুষ্টিকৰ খাদ্য খুৱাই আমি পঢ়া শুনা কৰি লালন পালন কৰিব লাগিব আমি কন্যা সন্তানটি যদি জন্ম হৈছে তাইকো পঢ়া শুনা কৰি আগুৱাই দিব লাগিব আৰু